In nature, nothing is perfect, yet everything is perfect. I don't know if it's because of the place I was born in or because of my genes, but nature excites me. And so today, I am really excited and happy to present you all with this video. Hey guys, what's up and welcome back to a brand new episode of Candid with Kangana. Now you all must be wondering what these boxes behind me are. Well, these boxes are used to carry snakes. They're more likely the travel boxes for snakes. But who uses them? Well, the man I'm going to meet today, I'm definitely sure you all must have heard about him. He is the man who is a true nature lover, a wildlife rescuer, the man who speaks nature, none other than Mr. Manoj Gogoi. Yes, I know, I am visiting Mr. Manoj Gogoi today and I will let you know a few things about him that you don't already know and also the struggle and journey of a true nature lover. And now I am present at Mr. Manoj Gogoi's house and you can see behind me there's a lot of awards showcased in his house. He has received various numbers of international, national and all state level awards. Currently, we are present at Manoj Gogoi's personal rescue center. The birds and animals which he rescues, he brings them to here and takes care of them in here, in this place. It is about 2 acres of land and this is his personal rescue center. এতিয়া আপোনালোকক মই এনে এজন ব্যক্তি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ যিজন ব্যক্তিক মই নাভাবোঁ যে মই নতুনকৈ এটা পৰিচয় দিয়া দৰকাৰ যিজন ব্যক্তিয়ে অকল অসমতেই নহয় গোটেই বিশ্বত বহু ধৰণৰ টাইটেলছ তেওঁক দিয়া হৈছে বহু ধৰণৰ এৱাৰ্ডছ তেওঁ লাভ কৰিছে যোনে অসমক গৌৰৱ ফিল কৰাইছে তেওঁ হৈছে মনোজ গগৈ প্ৰথমতে আপোনাক মোৰ চেনেল কেণ্ডিড উইথ কাংগনালৈ স্বাগতম জনাইছোঁ ধন্যবাদ আৰু আপুনি যে মোৰ চেনেলত আহিলে আপোনাৰ মূল্যৱান সময় আমাক দিলে তাৰ বাবে বহুত বহুত ধন্যবাদ মনোজদা আপুনি এইটো কৰ্মৰ লগত ইমান বছৰৰ পৰা জড়িত হৈ আছে আচলতে কৰ্মটোৰ আপোনাৰ আৰম্ভণি কেতিয়া হৈছিলে মানে কোনটো মুহূৰ্ত এনেকুৱা আছিলে যেতিয়া আপুনি ভাবিছিলে যে আপুনি নিজৰ জীৱনটো প্ৰকৃতিৰ কাৰণে আপুনি নিজৰ ত্যাগসমূহ কৰিব আচলতে কিছুমান সৰু সৰু ঘটনা মানুহৰ লগত ঘটে আৰু সেই ঘটনা কেতিয়াবা এনেকুৱা কিছুমান ঘটনা ঘটি যায় যে তেওঁৰ সেই মানুহজনৰ বা সেই মানুহগৰাকীৰ টাৰ্ণিং পইণ্ট হৈ যায় মই 2005 চনৰ পৰাই কৰি আছোঁ কিন্তু সাপ সংৰক্ষণটো আছিলে 2007 চনৰ পৰা কৰিছোঁ আৰু সেইদিনাখন দেওবাৰ আছিলে আৰু দেওবাৰ মই মুখত ব্ৰাছডাল লৈ পেলাই মৰ্ণিং ৱাকত গৈছিলোঁ তেতিয়া মানে দেখিছোঁ যে মানুহৰ জুম এটা দেখিছোঁ কেইজনমান মানুহে মানে কি কৰিছে এটা দীঘল কিবা এডাল মানে ৰছী দি পেলাই টানি আছে মই তেতিয়ালৈকে হাপ বুলি ধৰিব মানে আঁতৰত আছোঁ মই তাৰপিছত লৰালৰিকৈ ওচৰত গ'লোঁ গৈ পেলাই দেখিলোঁ এডাল মানে পাইথন যিটো অজগৰ বুলি কয় আমাৰ অপনেণ্ট তেওঁ অজগৰ হাপটো মানে তেওঁ ডিঙিত চিপ গাঁঠি দি পেলাই মানে পেৰাচুটটো ৰছীৰে চিপ গাঁঠি দি পেলাই তাক টানি আছে আৰু দুজন মানে এনেকৈ কোবাই আছে মাৰিবলৈ এতিয়া মই ক'লোঁ যে আচলতে এই হাবডাল কিয় এনেকুৱা কৰিছোঁ তেওঁ ক'লে বোলে 2 কেজি ৱেটৰ এটা কুকুৰা খালে মই ক'লোঁ যে এইটো 2 কেজি ৱেটৰ কুকুৰা খালে এতিয়া মাৰিলে জানো ওলাব মই ক'লোঁ মাৰিব নালাগে মই এইটোক লৈ যাম আৰু লৰালৈকে মই ঘৰলৈ আহিলোঁ আহি পেলাই এখন ব্লেড আৰু এখন এটা বস্তা লৈ পেলাই গ'লোঁ গৈ পেলাই তাৰ যেতিয়া ডিঙিত চিপ গাঁঠিটো কাটি দিলোঁ কাটি দিয়াৰ লগে লগে তাৰ জিভাখন মানে ভিতৰলৈ সোমাই গ'ল জিভাখন ওলাই আহিছিলে কিবা এনেকুৱা লাগিলে যেন সেই সকাহ পালে সেই যিটো মানে দৃশ্য সেই দৃশ্যই মোৰ মানে অন্তৰত এটা বেলেগকে সাজ এটা বহাই দিলে গতিকে সেই তেতিয়াৰ পৰাই মানে আচলতে ভাবিলোঁ যে নাই এইখিনি হাপৰ ওপৰত বিশেষকৈ কিবা এটা কৰিব লাগিব আৰু তেতিয়াৰ পৰাই প্ৰথম মই হাপ হাপ ধৰিছোঁ আৰু মই বুকু কঁপি গৈছোঁ মই মানে কঁপি গৈছোঁ মানে থতকে ভৰি হাত চব কঁপিছোঁ আৰু তথাপিও মানে মই সাহস কৰি পেলাই মই ধৰিছোঁ ধৰি পেলাই বস্তাত সোমালোঁ
বস্তাত সোমাই পেলাই তাৰপিছত বড়ো ছাৰ আছিলে তেতিয়া জি ডি বড়ো ধৰণীধৰ বড়ো ছাৰ তেখেতক অনুমতি লৈ পেলাই নেশ্যনেল পাৰ্কৰ ভিতৰত তাক ৰিলিজ কৰা হৈছে। আপুনি যিটো ৰিলেশ্যন ফিল কৰে সেইটো মানে আপুনি এনিমেলছখিনিৰ লগত থাকি নিজেই তেনেকৈ ডেভেলপ কৰিছে, তেওঁলোকৰ নেচাৰ ষ্টাডি কৰিছে নে আপুনি ইণ্টাৰনেটৰ যোগেদি বা টিভিৰ যোগেদি তেনেকৈ আপুনি কেনেকৈ মানে সেই বিদ্যাটো আয়ত্ত কৰিছে? আচলতে কি হয় মানে চব বস্তু প্ৰকৃতিত আছে, প্ৰকৃতিৰ পৰা আমি শিকিব লাগে। আমি শিকিবলৈ বহুত আছে, শিকিটো শেষ হ'ব কৰিব নোৱাৰে জনম জনম। মই আচলতে মই খুব অবজাৰ্ভ কৰোঁ, খুব অবজাৰ্ভ কৰোঁ, যিকোনো এটা এনিমেলছ পোৱাৰ লগে লগে তাক অবজাৰ্ভ কৰোঁ কি হৈ আছে, আৰু মই নিজে সেই এনিমেলটো হ'ব বিচাৰোঁ সেইটো মুহূৰ্তত যে সি কেনেকুৱা ফিল কৰিব পাৰে। আৰু মই যেতিয়া চৰাই চোৱা আৰম্ভ কৰিছিলোঁ তেতিয়া চৰাই চাওঁতে মই অকল চৰাইটোৰ মানে কালাৰ বা চাইজটোৱে চোৱা নাছিলোঁ বা নামটোৱে চোৱা নাছিলোঁ, চৰাইটোৱে সেই সময়টোত কি কৰি থাকে, বিভিন্ন সময়ত কি কি সিহঁতৰ এক্টিভিটিবোৰ হৈ থাকে বা কি কি গছৰ গুটি খায় বা কিমান মাটিৰ পৰা কিমান ওপৰত থাকে, সেই গোটেইখিনি অবজাৰ্ভ কৰিছিলোঁ আৰু সেইখিনি অবজাৰ্ভ কৰাৰ কাৰণে আজি মানে প্ৰতিপালন কৰাত মানে সুবিধা হৈছে। প্ৰায় এক মাহৰ ওপৰত হ'ল আৰু একেবাৰে সৰু অৱস্থাত আছিলে, আৰু এতিয়া সি মোৰ লগত পুৰা এটেষ্ট হৈ গ'ল। আৰু ইহঁতৰ এটা কথা হয় যে এটা সময়ত মানে ইহঁতক মোৰ নিজৰ ল'ৰা ছোৱালীৰ নিচিনা ডাঙৰ কৰিব লাগে আৰু এটা সময়ত ইহঁতক মোৰ পৰা খেদিব লাগে। এইটো মই আমি যদি চাওঁ যে আমাৰ মুৰ্গী পোৱালি যদি চাওঁ যে মাকে যেতিয়া উমনি লয় ইমান ধুনীয়াকৈ উমনি ল'ব, সিহঁতি প্ৰতিপালন কৰিব, কৰি পোৱালি ওলাব, পোৱালি ওলোৱাৰ পিছত সিহঁতি লাহে লাহে মাকে টোপ খোৱা আৰম্ভ কৰিব, নিজে নাখাই পেলাই মাকে পোৱালিকেইটা খোৱা। কিন্তু এটা ষ্টেজ এনেকুৱা হয় যেতিয়া পোৱালিটো মাকৰ ওচৰলৈ আহিব তেতিয়া মাকে খুটে, তাৰমানে সেই খুটাটো মানে কি যে অত্যাচাৰ কৰে, তাৰমানে মাকে কৈছে তই এতিয়া খুটি খাব পৰা হ'লি, তই এতিয়া মোৰ কাষৰ ওচৰলৈ নাহিল, মোৰ ওচৰলৈ নাহিল, তই নিজে যা। গতিকে সেই বস্তুটো হৈছে প্ৰকৃতিৰ নিয়ম আৰু সেইটোকে মই মানে এইটো এপ্লাই কৰোঁ এই জীৱ জন্তুৰ ক্ষেত্ৰত। এটা সময়ত এটেচমেণ্ট থাকে মোৰ লগত আৰু এটা সময়ত সিহঁতক মানে সিহঁতক মোৰ পৰা আঁতৰাই দিব লাগে। খুব দুখ লাগে হয় সেইটো সময়ত, খুব দুখ লাগে কিন্তু উপায় নাই, উপায় নাই। কিন্তু যিকোনো এনিমেলছ কেতিয়াও কেপটিভ কৰি পেলাই ৰাখিব নালাগে, প্ৰকৃতি সিহঁতৰ এটা বহুত ডাঙৰ গুৰুত্বপূৰ্ণ ভূমিকা সিহঁতি পালন কৰি আছে। আৰু প্ৰকৃতিৰ এটা বস্তু যদি হানি বিঘিনি হৈ যায় তেতিয়াহ'লে আমাৰ মানুহৰে বহুতখিনি মানে হানি বিঘিনি হ'ব। আপুনি কওকচোন, এই COVID-19 মহামাৰীৰ মাজতো আৰু বানপানীও আমাৰ যিহেতু অসমবাসী বানপানী আক্ৰান্ত হৈ যায়, তাৰ মাজত আপোনাৰ ৰেস্কিউৰ কাম মানে ব্যস্ততা সেই একেই আছে নে কমি গৈছে নে আপোনাৰ কাৰেণ্ট চিটুৱেশ্যনটো কেনেকুৱা? হয়, গোটেই বিশ্বতে আচলতে COVID-19 এটা হাহাকাৰ অৱস্থা, লগতে বানপানীও অসমক ভালকৈ জুৰুলা কৰিছে। গতিকে এইটো সময়তে আচলতে ৰেস্কিউ কলবোৰ আহিছে। কৰোণা আৰু বানপানীৰ সময়ত প্ৰায় 200ৰো অধিক মানে বানপানীৰ সময়ত এটা হেৰি আছে, ৰেকৰ্ড এটা আছে মোৰ, একেদিনাই 62টা এনিমেল ৰেস্কিউ কৰা, 2000 আচলতে 12ত এইটো ৰেকৰ্ড এটা আছে। আৰু গতিকে খুব খুব বেয়া চিটুৱেশ্যন হয় কাজিৰঙাত আৰু মেন পাৱাৰ বহুত দৰকাৰ হয়। আৰু এতিয়াতো আমাৰ উঠি অহা প্ৰজন্মটো বা বহুতো এনেকুৱা মানুহ আছে, বহুতো ল'ৰা ছোৱালী আছে যোনে মানে এই ৱাইল্ড লাইফ ৰেস্কিউ হিচাপে এটা প্ৰফেশ্যন হিচাপে ল'ব খোজে বা নিজৰ মানে যিটো ভালপোৱা আছে নেচাৰৰ প্ৰতি, প্ৰকৃতিৰ প্ৰতি, সেইটো মানে ওলাই আহিব খোজে। কিন্তু তাতে বহুতো এনেকুৱা পৰিস্থিতিৰ তেওঁলোকে সন্মুখীন হ'ব পাৰে, বহুতো বিপদ এনেকুৱা প্ৰব্লেমছ থাকিব পাৰে। আপুনি আপোনাৰ এক্সপিৰিয়েঞ্চৰ পৰা
কি এডভাইস দিব খোজে? আছে, যিকোনো কামতে স্ট্রাগলটো লাগিবই আৰু কষ্ট কৰিব লাগিব। মই ভাবো যে আমাৰ অসমত বহুত তেনেকুৱা টেলেন্ট লৰা ছোৱালী আছে, সেই প্লেটফৰ্মখন লাগে। লাগিলে কোনোবা এন জি অ' হওক বা কোনোবা ডিপাৰ্টমেণ্টে হওক, মানে পলিটিকেল পাৰ্টিয়ে হওক, সেই প্লেটফৰ্মখন যদি দিয়ে তেতিয়াহ'লে কিন্তু আমাৰ বহুত ল'ৰা ছোৱালী, অসমৰ বহুত ল'ৰা ছোৱালী ওলাই আহিব আৰু তেওঁলোকে মুক্ত মনেৰে মানে কনজাৰ্ভেশ্যনত কাম কৰিব পাৰে। ৰেস্কিউ পাৰ্টটো অলপ বেলেগ, নিজৰ অন্তৰৰ পৰা ওলাব লাগিব। আৰু ৰেস্কিউ কামটো আচলতে তেনেকুৱা, বিভিন্ন সময়ত আচলতে যিকোনো সময়তে ৰেডি থাকিব লাগিব যে তেওঁ গৈ সেই ৰেস্কিউ অপাৰেশ্যনটো কৰিবৰ কাৰণে ত্যাগটো দিব লাগিব। আজি যিহেতু স্বাধীনতা দিবস, তো আমাৰ ভিউয়ার্সক আপুনি আপোনাৰ ফালৰ পৰা কিবা ক'ব বিচাৰিব নেকি? হয়, প্ৰথমেতো স্বাধীনতা দিবসৰ বাবে অভিশা জনালোঁ সকলোকে। মানুহৰ লগতে, মানৱ জাতিৰ লগতে জীৱ জন্তুৰ আচলতে স্বাধীন হ'ব লাগে, আৰু মই ভাবিম তেতিয়াহে স্বাধীন হ'ব যেতিয়া আমি তেওঁলোকৰ কাৰণে, জীৱ জন্তুৰ কাৰণে সৎচিন্তা কৰিম আৰু আমি আগবাঢ়ি আহিম সকলোৱে, যাতে সিহঁতি সংৰক্ষণ হওক, সিহঁতি পৃথিৱীত বৰ্তি থাকক। এয়াই নৱপ্ৰজন্মক আচলতে মই আহ্বান জনাম যাতে আমি জীৱ জন্তু সংৰক্ষণ কৰিব লাগে। So that was Manoj Gogoi, a true nature lover. God created Earth, Earth created Mother Nature, and Mother Nature created us human beings as the protector of nature. So it is our duty to protect and conserve our wildlife. Stories like Manoj Gogoi is very inspiring to a lot of people, and I hope that this video also inspired you. If you like this video, then don't forget to like, share and subscribe to my YouTube channel Candids with Kangana. I'll be presenting you with more such inspiring and good videos. And until then, bye.